পৰম শ্ৰদ্ধাৰ কবি নীলমণি ফুকনদেৱৰ এটি কবিতা আবৃত্তি কৰিবলৈ লৈছোঁ। কবিতাৰ শিৰোনাম ওলমি থকা গোলাপী জামৰ লগ্ন। কাহানিও নিনাদিত হৈ নুঠা কিছুমান শব্দৰ হাতৰ এটা মুদ্ৰা। হে হৃদয়ৰ ভঙা ডালত ওলমি থকা গোলাপী জামৰ লগ্ন। জুই জ্বলি থকা নগৰৰ ওপৰত উৰি ফুৰা এটা সামুদ্ৰিক চৰাই। কৰ্মখ মৰি অহা এটা আঙুলি, বৰফ হৈ অহা এটা জুৰি। অন্তৰৰ অন্তৰ খহাই বৈ যোৱা তপত লাভাৰ আন্ধাৰৰ পাগলা দিয়া। ডিঙিলৈকে সাগৰত ডুব গৈ থকা দীঘল এটা গান। হে হৃদয়ৰ ভঙা ডালত ওলমি থকা গোলাপী জামৰ লগ্ন। বতাহৰ শূন্যতাৰ গভীৰত নিশাৰ উন্মুক্ত বাঁহী। কাহানিও নিনাদিত হৈ নুঠা কিছুমান শব্দৰ হাতৰ হে প্ৰাচীন শীতলতা।